নিউজার সেভেনৰ দৰ্শকসকলৰ বাবে এটা ব্ৰেকিং নিউজ। এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ হোৱাক লৈ তীব্র চাঞ্চল্য বিৰাজ কৰিছে লংকাৰ 2 নং পিপল পুখুৰীত। পুনৰ জনাইছো, এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ হোৱাক লৈ তীব্র চাঞ্চল্য বিৰাজ কৰিছে 2 নং পিপল পুখুৰী গাঁৱৰ ৰঞ্জন শইকীয়াৰ পত্নী পূৰৱী শইকীয়া নামৰ মহিলাগৰাকীয়ে যোৱা 3 মাহ পূৰ্বে ৰাস চাবলৈ যোৱাৰ পিছৰে পৰা সন্ধানহীন হৈ আছিল আৰু আনহাতে তেতিয়াৰে পৰা মহিলাগৰাকীৰ স্বামী ৰঞ্জন শইকীয়াই নিজ সন্তানসহ নিজ ঘৰবাৰী এৰি পলাই আছিল বুলি কয় স্থানীয় ৰাইজে বৰ্তমান প্ৰকাশ কৰিছে। এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ হোৱাক লৈ তীব্র চাঞ্চল্য বিৰাজ কৰিছে লামডিং বনাঞ্চলৰ মাজত। গাঁতত পুতি থোৱা অৱস্থাত উদ্ধাৰ হৈছে মহিলাগৰাকী। এই মহিলাগৰাকী পূৰৱী শইকীয়া বুলি চিনাক্ত কৰিছে স্থানীয় ৰাইজে আৰু পূৰৱীৰ স্বামী ৰঞ্জন শইকীয়াই হত্যা কৰি পলাই আছে বুলি ৰাইজৰ সন্দেহ। ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। আৰক্ষী তদন্তত ফাদিল হ'ব বৰ্তমানে মৃত মহিলাগৰাকী কোন আৰু কোনে হত্যা কৰিছে। পুনৰ জনাইছো, এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ হৈছে লংকাৰ 2 নং পিপল পুখুৰীত। 2 নং পিপল পুখুৰী গাঁৱৰ ৰঞ্জন শইকীয়াৰ পত্নী পূৰৱী শইকীয়া নামৰ মহিলাগৰাকী যোৱা 3 মাহ পূৰ্বৰে পৰা সন্ধানহীন হৈ আছিল আৰু স্থানীয় ৰাইজে সন্দেহ কৰা মতে এই মহিলাগৰাকীক লামডিং বনাঞ্চলৰ মাজৰ গাঁতত পুতি থোৱা অৱস্থাত উদ্ধাৰ হৈছে মহিলাগৰাকী। বৰ্তমান আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। তদন্তৰ ফাদিল হ'ব বৰ্তমানে মৃত মহিলাগৰাকী কোন আৰু কোনে হত্যা কৰিছে। নিউজ ষ্টাৰ ছেভেনৰ দৰ্শকসকলৰ বাবে ব্ৰেকিং নিউজ। এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ হোৱাক লৈ বৰ্তমান তীব্র চাঞ্চল্য বিৰাজ কৰিছে লংকাৰ 2 নং পিপল পুখুৰীত। ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। আৰক্ষী তদন্তত ফাইল হ'ব মৃত মহিলাগৰাকী কোন আৰু কোনে হত্যা কৰিছে। কিন্তু তেখেতৰ মই যিখিনি দেখিছোঁ তেওঁৰ সন্তানটোৱে হওক বা স্বামীক মই দেখা নাই, কিন্তু সন্তানটো অধিক মাত্ৰা তেওঁলোকে হেৰি নিচাযুক্ত অৱস্থাত থাকে আৰু নিচাযুক্ত অৱস্থাত থাকি পেলাই আমাৰ ঘৰতো কেইবাবাৰো তেখেতকে গৈ পেলাই মানে কি অত্যাচাৰ কৰাৰ নিচিনা কৰিছিল। কিন্তু আমি দাবী ধমকি দি পেলাই আমাৰ ঘৰৰ পৰা সেইখিনি আঁতৰাই দিছিলোঁ ল'ৰাটোক। গতিকে সেইটো আমি দেখিছোঁ। কিন্তু কথা 2-3 মাহ হোৱাৰ পিছত এনেকুৱা এটা ঘটনা হৈছে, গতিকে এই সংক্ৰান্তত এটা কথা সন্দেহ কৰিব পাৰি যে তেওঁ স্বামী আৰু তেওঁ ল'ৰাটো বৰ্তমান গাঁওখনত হয়তো নাই। গতিকে শুনিছোঁ ঘৰটো তেনেকৈ পৰি আছে, গতিকে ৰাইজৰ মুখৰ কথা। গতিকে এই ফালৰ পৰা সন্দেহ কৰিব পাৰি যে এওঁলোকে ঘটনা সংক্ৰান্তত গোটেই ঘটনাটো তেওঁলোক জড়িত আছে বুলি। এগৰাকী লামডিং থানাৰ অন্তৰ্গত এই আপোনাৰ ছেকেণ্ড এছ চিয়ে ফোন কৰিলে, অচিয়ে ফোন কৰিলে যে ডিকম্প'জ বডি এটা পোৱা হৈছে, তাকে আজি চাব আহিলোঁ। এতিয়া ইনকুৱেষ্টলৈ আমি ইনকুৱেষ্ট কৰি পষ্টমৰ্টেমলৈ পঠাই দিম, কি হয় পুলিচে ইনভেষ্টিগেশ্যন কৰি ক'ব ফাইনেল হেৰি। ধন্যবাদ। লংকাৰ পৰা গৌতম মেছৰ ৰিপৰ্ট, নিউজ ষ্টাৰ 7।